এগৰাকী ব্যতিক্ৰম তথা সাহসী ব্যক্তি প্ৰমোদ কলিতাৰ দুঃসাহসিক পদক্ষেপ। বাইচাইকেল আৰু খোজকাঢ়ি যাত্ৰা কৰিব কৈলাশ পৰ্বতলৈ। পূৰ্বে বাক্সা জিলাৰ গুৰেশ্বৰ ৰাজচক্ৰৰ মহৰিপাৰাত বসবাস কৰি থকা আৰু বৰ্তমান চাংচাৰীৰ দৌৰাকহৰা নিবাসী প্ৰমোদ কলিতাই গ্ৰহণ কৰিছে এক ব্যতিক্ৰমী পদক্ষেপ। প্ৰমোদ কলিতাৰ এক দুঃসাহসিক কাৰ্যসূচী, বাইচাইকেল আৰু খোজকাঢ়ি যাত্ৰা কৰিব কৈলাশ পৰ্বতলৈ। প্ৰত্নতত্ত্ব বিভাগৰ এগৰাকী অস্থায়ী কৰ্মচাৰী হিচাপে প্ৰায় 45 বছৰ কৰ্মৰত হৈ থকা প্ৰমোদ কলিতাই আজি 27 মাৰ্চত গুৰেশ্বৰৰ পৰা সুদূৰ কৈলাশলৈ যাত্ৰা আৰম্ভ কৰিছে। আজি সোমবাৰে গুৰেশ্বৰৰ শ্ৰীমন্ত শংকৰদেৱ সত্ৰ প্ৰাংগণৰ পৰা তেওঁ যাত্ৰা আৰম্ভ কৰে। ইয়াৰ পূৰ্বে তেওঁ ভকতসকলৰ আশীৰ্বাদ গ্ৰহণ কৰে। কৈলাশ ধামলৈকে যাব বিচাৰিছোঁ মানস সৰোবৰ হৈ। গতিকে ইয়াৰ স্থানীয় সকলো ধৰ্মাৱলম্বী লোকৰ মই আশীষ ল'ব বিচাৰিছোঁ, যাতে মই সুকলমে তাৰ পৰাই সকলো শিৱৰ এই গোটেইখিনি অধ্যয়ন কৰি পেলাই আনি এই আমাৰ ইয়াত যাতে ৰাইজক বিলাই দিব পাৰোঁ আৰু তাৰ বিষয়ে অৱগত কৰিব পাৰোঁ, তাৰ উদ্দেশ্য লৈয়ে মই যাবলৈ ওলাইছোঁ। মই চাইকেল লৈ আৰু কিছু দূৰ গৈতো চাইকেলেদি যাব নোৱাৰিম, মই খোজকাঢ়ি কৈলাশ পৰ্বতলৈকে যাম বুলি মনস্থ কৰিছোঁ। তাত মিডিয়াৰ পৰা আদি কৰি সকলো ৰাইজৰ মোৰ আশীৰ্বাদ লাগে আৰু সহযোগ লাগে। শিলিগুৰি হৈ এই তাৰমানে বিহাৰ হৈ মই উত্তৰাখণ্ড হৈ পেলাই এই যামগৈ। তাত মই কেদাৰনাথত মই এই চাইকেল সামৰি তাৰ পৰা খোজকাঢ়ি মই হিমালয় পৰ্বততে যাম, এইটো মোৰ মানস। কৈলাশলৈ যাত্ৰা পৰা কিয় মন নিলে? মই বহু বছৰৰ পৰা মোৰ এইটো আশা আছিলে, কিন্তু সুবিধা পোৱা নাছিলোঁ আৰু কেতিয়াও আহুকাল নুগুছে। ঘৰ হওক কিবা হওক ৰাজহুৱা অনুষ্ঠানেই হওক এই লাগি থাকোঁতে গ'ল। গতিকে মই ভাবিছোঁ তাৰ পৰা আহি মই নিশ্চয় ভাবিছোঁ ৰাইজৰ যে আশীৰ্বাদ থাকিলে মই তাৰ পৰা ঘূৰি আহিব পাৰিম, এইটো মনত লৈ পেলাই মই ওলাইছোঁ। তেওঁৰ শুভাকাংক্ষীসকলে তেওঁক শুভেচ্ছা জ্ঞাপন কৰাৰ লগতে আজি পুৱা প্ৰায় 8:30 বজাত তেওঁক বিদায় সম্ভাষণ জনায়। কৈলাশ পৰ্বতৰ শিখৰ, য'ত মহাদেৱ শিৱৰ ধ্যানমগ্ন স্থল বুলি গণ্য কৰা হয়, উক্ত স্থানলৈ এই দুঃসাহসিক যাত্ৰা আৰম্ভ কৰিছে প্ৰমোদ কলিতাই। তেওঁৰ এই যাত্ৰাৰ উদ্দেশ্য হৈছে বিশ্ববাসীৰ মংগল কামনা আৰু শান্তি সমৃদ্ধি। অসমবাসীৰ আশীৰ্বাদ কামনা কৰিছে প্ৰমোদ কলিতাই। তেওঁৰ যাত্ৰাত শুক্লেশ্বৰ মন্দিৰৰ একাংশ ভক্তই বাইচাইকেলৰ লগতে অন্যান্য প্ৰয়োজনীয় সামগ্ৰী যোগান ধৰি সহযোগিতা আগবঢ়াইছে। গম পোৱা মতে আমাৰ প্ৰায় 7,000 কিলোমিটাৰ দূৰ তালৈকে। এতিয়া চাইকেলেদি ভাবিছোঁ 1,500 কিলোমিটাৰ মই চাইকেলেদি যাত্ৰা কৰিম, তাৰ পৰাই সেই 4,500 বা 5,000 কিলোমিটাৰ মই খোজকাঢ়ি যাম বুলি মনস্থ কৰিছোঁ। আপুনি যাত্ৰাত চৰকাৰী বিষয়ৰ লগত যোগাযোগ কৰিছে নেকি? চৰকাৰী বিষয়ৰ লগত কোনো ধৰণৰ যোগাযোগ কৰা নাই আৰু বিচৰাও নাই, কাৰণ চৰকাৰী বিষয়া মানে আজিকালি ৰাজনীতি বিষয়া হৈ গৈছে সববিলাখনে। গতিকে সেইবিলাক গ'লে হয়তো জনসাধাৰণ আমাৰ যিবিলাক অসমত বসবাস কৰা জাতি উপজাতি আছে তেওঁলোকে হয়তো নাৰাজ হ'ব, কাৰণ সেইকাৰণে মই চৰকাৰৰ ওচৰত যোৱাও নাই, সহযোগ বিচৰাও নাই। নিজেই মই সম্বলে আৰু এটা এন জি অ'ই মোক অলপমান সহায় কৰিলে যান বাহনখিনি আৰু গোটেইখিনি বস্তু সহযোগ কৰিছে, তেওঁলোকৰ আলম লৈ পেলাই মই যাব বিচাৰিছোঁ। প্ৰমোদ কলিতাৰ এই যাত্ৰা সফল হোৱাৰ কামনা কৰিছে অঞ্চলবাসীয়ে। ডেস্ক ৰিপৰ্ট, নিউজ এক্সপ্ৰেছ, অসম।